সমষ্টিৰ সন্মানীয় বিধায়ক গণেশ লিম্বু ডাঙৰীয়া আৰু আমাৰ সোনাজুলি চাহ বাগিচাৰ মোৰ আইমাতৃসকল, দেউতাসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, 2020 চনত মই ইয়ালৈ আহি এই চাহ বাগিচাখনত এখন হাইস্কুল স্থাপন কৰাৰ বাবে আধাৰশিলা স্থাপন কৰিছিলোঁ। 2020ৰ পিছত আমাৰ কোভিড আৰম্ভ হ'ল। কোভিড চলি থকা স্বত্তেও আমাৰ এই হাইস্কুলবিলাকৰ নিৰ্মাণৰ কাম চলি আছিলে আৰু আজি আমি চাওঁতে চাওঁতে অসমত 96খন 96 আমি হাইস্কুল চাহ বাগিচাৰ আজি আমি আৰম্ভ কৰিছোঁ। অলপ আগতে মই ঘগ্ৰা আৰু ৰূপাজুলি চাহ বাগিচা দুখন আৰু এতিয়া আপোনালোকৰ মাজত আৰু এখন, ঠিক সেইধৰণে গোটেই অসমতে আমাৰ মন্ত্ৰীসকলে, বিধায়কসকলে, সাংসদসকলে আজি এই স্কুলবিলাক উদ্বোধন কৰিছে। আপোনালোকে গম পাই ভাল পাব যে এই স্কুলবিলাকত ইতিমধ্যে 15,000তকৈও বেছি ল'ৰা ছোৱালীয়ে এডমিশ্যন লৈছে। তাৰমানে 96খন স্কুলৰ বিপৰীতে 15,000 ষ্টুডেণ্ট, মানে প্ৰায় 200জনতকৈ অলপ কম, ইমান ষ্টুডেণ্টে আজি আমাৰ বিদ্যালয়বিলাক এডমিশ্যন লৈছে। গাঁৱত যদি স্কুলবিলাক আপোনালোকে চাই, এই স্কুলবিলাক ভেঞ্চাৰ স্কুল আছিল, লাহে লাহে স্কুলবিলাক হৈছিলে। শিক্ষক এজনে পূৰা দৰমহা পাওঁতে 20-25 বছৰ লাগিছিলে। আজি আৰম্ভণি দিনাই ইমান ধুনীয়া বিল্ডিং আৰু আমি প্ৰত্যেকখন স্কুলত 8জনকৈ শিক্ষক শিক্ষয়িত্ৰী নিযুক্তি দিছোঁ। এই কোনোবাখন স্কুল মাংগি ওৰাঙৰ নামত হ'ল, কোনোবাখন অমিয় কুমাৰ দাসৰ নামত হ'ল, কোনোবাখন কামাখ্যা তাচাৰ নামত হ'ল, কামাখ্যা ত্ৰিপাঠীৰ নামত হ'ল, কোনোবাখন আমাৰ আজি যেনেকৈ আমি ইয়াতে নাম দিছোঁ যে হেমলাল কালিন্দীৰ নামত হ'ল, কোনোবা এখন বিদ্যালয় অৰ্জুন ভাটোৱাৰ নামত হ'ব, তেখেতো আমাৰ বাগিচাৰ ফ্ৰীডম ফাইটাৰ আছিল, কোনোবা এখন স্কুল আমাৰ মোহন চন্দ্ৰ মাজিৰ নামত হ'ব, তেওঁ আমাৰ ফ্ৰীডম ফাইটাৰ আছিল। নজনা কথাবিলাক মানুহে জনা হ'ব, মানুহে বুজি পোৱা হ'ব যে আমাৰ বাগিচাৰ মানুহবিলাকৰ কিমান কণ্ট্ৰিবিউচন আছে অসমৰ ওপৰত। মানুহেতো ভাবে যে একো নাই বুলি ভিতৰতে সোমাই আছে, কিন্তু আমাৰ বাগিচাৰ মানুহে কিমান কাম কৰিছে অসমৰ মানুহে জানিব, অসমৰ মানুহে বুজিব। তিনিটা কথা মই ক'ব খুজিছোঁ, বহুত দীঘলীয়াকৈ কথা নকওঁ। মোৰ ইয়াত যিমান বাগিচাৰ মাবিলাক আছে, এটা কথা ক'ম যে মইতো পাত উঠাই আছোঁ, কিন্তু মোৰ ল'ৰা ছোৱালীয়ে পাত উঠাবনে মোৰ ল'ৰা ছোৱালী ডাক্তৰ ইঞ্জিনিয়াৰ হ'ব লাগে, আপোনালোকে নিজে কওক। মনত কি ইচ্ছা আছে ল'ৰা ছোৱালী, ডাঙৰ মানুহ বনোৱাৰ ইচ্ছা আছেনে নাই, আছেনে নাই? যদি মোৰ ল'ৰা ছোৱালী ডাঙৰ মানুহ বনোৱা মোৰ ইচ্ছা আছে, তেতিয়াহ'লে স্কুলত আমি এডমিশ্যন দিব লাগিব, হ'ব? কোনে কোনে নিদিয়ে হাত দাঙক, কোনে কোনে নিদিয়ে হাত দাঙক, কোনে কোনে দিব এতিয়া হাত দাঙক, চবে দিব, সঁচাই দিবতো। এই স্কুলত যদি ল'ৰা ছোৱালী পঢ়ে, মোৰতো জীৱন পাত ছিঙোতে গ'ল, মোৰ ল'ৰা ছোৱালীক যদি মই ডাঙৰ মানুহ বনাব লাগে, অকল শিক্ষাইহে বনাব পাৰোঁ। আপোনালোকে আমাৰ গাঁৱত দেখিব যে এজন মানুহৰ ঘৰৰ অৱস্থা খুব বেয়া, ৰিক্সা চলাই, ঠেলা চলাই মানুহৰ ঘৰত কাম কৰে, কিন্তু ল'ৰাটোক স্কুলত পঠাই ল'ৰাটোৱে ফাৰ্ষ্ট ডিভিজন পালে, চৰকাৰী চাকৰি পালে, অন্তত বুঢ়া বয়সত দেউতাক মাকৰ মনত শান্তি আহিলে, ভাল জীৱন যাপন এটা কৰিব পাৰিলে। এইবাৰ পুলিচ চাকৰিত আপোনালোকে দেখিছে কিমান দুখীয়া ঘৰৰ ল'ৰা ছোৱালীয়ে চাকৰি পাইছে, দেখিছেনে নাই? শিক্ষকত দুখীয়া ঘৰৰ ল'ৰা ছোৱালীয়ে চাকৰি পাইছে, ডাক্তৰ ইঞ্জিনিয়াৰত দুখীয়া ঘৰৰ ল'ৰা ছোৱালী আজিকালি এডমিশ্যন পায়, ক'তো টকা পইচা দিব নালাগে।